বিশ্বনাথৰ বাবে এদিন সোমবাৰে বিশ্ব নৃত্য দিবস। ইয়াৰ সৈতে সংগতি ৰাখি দেওবাৰে মহানগৰীৰ আগশাৰীৰ কথক নৃত্য প্ৰতিষ্ঠান সুৰ সংগমৰ উদ্যোগত বিশ্ব নৃত্য দিবস উদযাপন কৰা হয়। সুৰ সংগমৰ নিজা প্ৰেক্ষাগৃহত আয়োজিত অনুষ্ঠানটোৰ আৰম্ভণিতে মন্ত্ৰী প্ৰজ্বলন কৰে বিশিষ্ট ওড়িশী নৃত্যশিল্পী ডাক্তৰ অঞ্জনাময়ী শইকীয়া আৰু জ্যেষ্ঠ সাংবাদিক মৃণাল কুমাৰ বৰাৰ লগতে সুৰ সংগমৰ প্ৰতিষ্ঠাপক জ্যোতিপ্ৰসাদ মেধি, মৰমী মেধি আৰু মেঘৰঞ্জনী মেধিয়ে অনুষ্ঠানটি মুকলি কৰি ডাক্তৰ অঞ্জনাময়ী শইকীয়াই বিশ্ব নৃত্য দিৱসৰ তাৎপৰ্য ব্যাখ্যা কৰে। অনুষ্ঠানত সুৰ সংগমৰ 23গৰাকী ন পুৰণি শিল্পীয়ে বিভিন্ন নৃত্যানুষ্ঠান পৰিৱেশন কৰি উপস্থিত দৰ্শকসকলক মুগ্ধ কৰে। অনুষ্ঠানটি সঞ্চালনা কৰে নফিচা আলমে। অহাকাইলৈ 29 এপ্ৰিল বিশ্ব নৃত্য দিৱস। আজি 28 এপ্ৰিলত সুৰ সংগমৰ ফালৰ পৰা আমি এই নৃত্য দিৱসৰ আয়োজন কৰিছোঁ। ইয়াত প্ৰায়ভাগ ছাত্ৰ ছাত্ৰীয়ে ভাগ লৈছে। বিশ্ব নৃত্য দিৱসৰ উদ্দেশ্য হৈছে ইয়াৰ প্ৰচাৰ প্ৰসাৰ এই কলাৰ দ্বাৰা, যাতে সকলো মানুহে শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হয়। সেয়েহে আমি সেই উদ্দেশ্যেৰে প্ৰত্যেক বছৰে এই দিৱস পালন কৰি আহিছোঁ আৰু আজি এই দিনটোত সকলোলৈকে বিশ্ব নৃত্য দিৱসৰ শুভকামনা যাচিছোঁ।